ইউটিউব চেনেলে স্বাগত জনাইছোঁ। মই ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ অসম তথা ভাৰতবাসীক। আৰু মই ইয়াৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে মোৰ আজি এটা ছাবস্ক্ৰাইবাৰকৈ 100টা ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিলে। এনেকৈ যাতে মোক সদায় মৰম আৰু আশীৰ্বাদ দি যায় আৰু আগবঢ়াই দিয়ে মোক যাতে, আৰু আপোনালোকৰ ছাপৰ্ট মোক সদায় লাগিব। আহক আমি আজি পলম নকৰি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আকৌ এবাৰ পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক সকলো মোৰ ৰাইজলৈ। মই পৰাশ গোস্বামী, মোৰ ইউটিউব চেনেল হুজাই পৰাশ ভাইলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক এটা মানে ইণ্টাৰেষ্টিং কথা ক'ব গৈ আছোঁ আৰু লগতে আপোনালোকক এটা টিপছ দিম, মানে এইটো ফ্লিপকাৰ্টৰ ওপৰত। আপোনালোকে ভিডিঅ'টো চাব সম্পূৰ্ণভাৱে আৰু যদি ভাল পায় তেনেহ'লে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু মোৰ চেনেলটো আৰু কমেণ্ট কৰিব, লগতে বেল আইকনটো টিপি দিব যাতে মোৰ ন'টিফিকেশ্যন আপোনালোকক সকলোতকৈ আগত যায়। আজি ভিডিঅ'টো হ'ল কি, আপোনালোকে কেনেকৈ ফ্লিপকাৰ্টত আপোনালোকৰ যিকোনো সামান্য বস্তু এটা, আপোনালোকে চিন্তা কৰক, আপোনালোকে 99 টকা বা 100 টকা বস্তু এটাত আপোনালোকে অতিৰঞ্জিত, কিয়নো 140 টকা বা 85 টকা ডেলিভাৰী চাৰ্জত আমাৰ ভৰিব লাগিব। 500 টকাৰ ওপৰত হ'লে বাৰু ডেলিভাৰী চাৰ্জ দিব নালাগে, কিন্তু আপোনালোকে সামান্য বস্তু এটাতনো কি কাৰণে ডেলিভাৰী চাৰ্জ দিব লাগিব, সেইটো নিদিয়াকৈ হয়। সেইটো কৰিবলৈ কি কৰিব লাগে আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাই যাওক। আহক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে কি কৰিব, প্ৰথমতে ধৰি লওক এতিয়া মই এটা মাইক্ৰফোন মানে স্পীকাৰ এটা মানে মাইক এটা অৰ্ডাৰ দিম। এই মাইকটো চাওক, আপোনালোকে মাইক্ৰফোন এটা অৰ্ডাৰ দিম। এতিয়া মাইক্ৰফোনটো অৰ্ডাৰ দিম, চাওক এইবিলাক দাম, এইটো মই কম দামী এটা দি চাম। এইটো 199, এই 199টো আৰু এছুৰ প্ৰডাক্টৰ হ'ব লাগিব, এইটো চাই যাব হাঁ। তাৰপিছত এইটো এড টু কাৰ্ট অপশ্যনত যাব, এড টু কাৰ্টত যাব। এড টু কাৰ্টত যোৱাৰ লগে লগে এইটো বস্তুটো এতিয়াও ডেলিভাৰী চাৰ্জ আছে। এতিয়া কি কৰিব, প্লেচটো কণ্টিনিউত এতিয়া ক্লিক কৰিব নালাগে, আপোনালোকে আকৌ আগলৈ আহি যাব। এতিয়া মই কি কৰিম, এতিয়া অলপ হেভি প্ৰডাক্ট বস্তু এটা দিম। এতিয়া মই এনেই এক্সাম্পল স্বৰূপে ভিভো ভি ফিফটিন প্ৰ'টো অৰ্ডাৰ দিম। এইটো দেখিব পাইছে 19,990 টকা। ত' এইটো মই এতিয়া অৰ্ডাৰ দিম। এতিয়া আপোনালোকে এইটো ভালকৈ চাওক, এইটো ডেলিভাৰী চাৰ্জটো 40 ৰুপিজ কাটি দিয়া হৈছে। এতিয়া মই এড টু কাৰ্ট অপশ্যনত আকৌ যাম, এতিয়া গ'লোঁ। এতিয়ালৈকে আপোনালোকে এইটো চাই লওক, দেখিছেনে এইটোতো 40 ৰুপিজ কেনচেল কৰি দিয়া আছে, আৰু এইটো চাওক আপোনাৰ ফ্ৰী ডেলিভাৰী 40 ৰুপিজটো কটা গ'ল। এতিয়া আপোনালোকে কি কৰিব, এতিয়া টোটেল এমাউণ্টটো হৈছে 20,189 টকা। এতিয়া আপোনালোকে প্লেচ অৰ্ডাৰ মাৰি দিব। প্লেচ অৰ্ডাৰ মৰাৰ লগে লগে আপোনালোকে কণ্টিনিউত মাৰিব, এতিয়া কণ্টিনিউত মাৰি ল'ব। কণ্টিনিউত মাৰি পেলাই আপোনালোকে কি কৰিব, এতিয়া মই কেছ অন ডেলিভাৰী অপশ্যনটো ক্লিক কৰি পেলাই মই প্লেচ অৰ্ডাৰটো ক্লিক কৰিম। তাৰপিছত যিটো কেপচাৰ কোড আহিব, এই কেপচাৰ কোডটো আপোনালোকে ইণ্টাৰ কৰি দিব। ইণ্টাৰ কৰাৰ পিছত কনফাৰ্ম অৰ্ডাৰটো মাৰি দিব। দেখিবলৈ পালে অৰ্ডাৰটো ছাকচেছফুল হৈ গ'ল। হয়, মই ইয়াতে অৰ্ডাৰটো দিম, মেছেজো আহি গ'ল মোলৈ। এতিয়া মই অৰ্ডাৰলৈ গৈ যাম। মায়ে অৰ্ডাৰত গৈ পেলাই এইটো বস্তুটো চাম। এতিয়া আপোনালোকে দেখিছে, এতিয়া মাই অৰ্ডাৰত যোৱাৰ লগে লগে এই এতিয়া মোৰ দুটা বস্তু ডেলিভাৰী। এতিয়া মোৰ এটা বস্তু 1 তাৰিখে পাবহি, মোবাইলটো 1 জানুৱাৰীত পাব আৰু 4 জানুৱাৰীত পাব মোৰ এইটো স্পীকাৰটো। এতিয়া আপোনালোকে চাওক স্পীকাৰটোত,
ডেলিভারি চার্জটো মাইনাস হয়ে গেছে, দেখিছেনে? ডেলিভারি চার্জ নাই। এটা আবার কি করিম, মোক এই মোবাইলটো দরকার নাই, মোবাইলটো এনে জাস্ট দেখাবলে করেছিল, তো মোবাইল মানে ক্যানসেল করে দিম মোর অর্ডারটো। আপনাকে রিজন রিজনটো দি দিব, মই এটো দি দিম অর্ডার প্লেস মিস্টেক বাই মিস্টেক বলে দি দিম, সরি বলে দি দিলো, সাবমিট ইয়ার রিকুয়েস্ট। এটা মোর অর্ডারটো ক্যানসেল হয়ে গেল। আর মূর যদি চ্যানেলটা সাবস্ক্রাইব করা নাই তাহলে সাবস্ক্রাইব করে দিব। পাইছে, গম পালে নয় মই কিটো কব বিচাৰি যে এনেকুৱা ধৰণৰ আপোনালোকে ইন্টাৰেষ্টিং বা নজনা কথা জানিবলৈ মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু লাইক কৰিব। ধন্যবাদ, জয় অসম।